জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তত CIDয়ে কি কি তথ্য লাভ কৰিছে? জুনমণিৰ মৃত্যুৰ বন খেদি কৰা তদন্তই চকু কপালত তুলিছে CIDৰ। নগাঁও আৰক্ষীৰ লেতেৰা স্বৰূপ দেখি হতবাক তদন্তকাৰী CID। জুনমণিৰ মৃত্যুৰ কাৰণ ৰাজহুৱা কৰিব পাৰিবনে CIDয়ে? জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে জড়িত চাৰিটা গোচৰৰ তদন্ত কৰি আছে CIDয়ে। প্ৰথমটো গোচৰ হ'ল জুনমণি ৰাভাৰ বাহনৰ দুৰ্ঘটনা আৰু মৃত্যুৰ গোচৰ। দ্বিতীয়টো গোচৰ জখৰাবন্ধা আৰক্ষী থানাত জুনমণি ৰাভাৰ মাতৃয়ে কন্যাৰ মৃত্যুৰ বাবে নগাঁৱৰ SP DSP এডিচনেল SPক জগৰীয়া কৰি তৰা গোচৰ। তৃতীয়টো গোচৰ লখিমপুৰ সদৰ থানাত নকল সোণ আৰু জালনোট ব্যৱসায়ী আজগৰ আলীৰ মাতৃয়ে জুনমণি ৰাভাসহ আঠজনৰ বিৰুদ্ধে ৰুজু কৰা ধন দাবী আৰু ভাবুকিৰ গোচৰ। চতুৰ্থটো গোচৰ নগাঁও সদৰ থানাত ৰুজু হৈ থকা জালনোট আৰু নকল সোণৰ ব্যৱসায় সম্পৰ্কীয় এটা গোচৰ। এই চতুৰ্থটো গোচৰ ৰুজু হৈছিল জুনমণি ৰাভাৰ জীৱিত অৱস্থাত। এই গোচৰৰ তদন্তকাৰী বিষয়া আছিল জুনমণি ৰাভা নিজেই। এইটো গোচৰৰ তদন্তৰ বাবেই লখিমপুৰলৈ অভিযান চলাবলৈ গৈছিল জুনমণি ৰাভা। জুনমণি ৰাভাৰ মৃত্যুৰ পাছত এই চাৰিওটা গোচৰৰ তদন্ত আৰম্ভ কৰিছে CIDয়ে। তদন্তৰ মূল লক্ষ্য জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য ফাদিল কৰা আৰু নকল সোণ জালনোটৰ কলা বেপাৰৰ চক্ৰ উৎখাত কৰা। চাৰিওটা গোচৰৰ তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিয়া CIDৰ বিষয়া বহু ক্ষেত্ৰত হৈ পৰিছে হতভম্ব। CIDৰ প্ৰাৰম্ভিক তদন্ততেই অনুসন্ধানকাৰী বিষয়াৰ হাতত পৰিছে নগাঁও আৰক্ষীৰ অপৰাধী চক্ৰৰে থকা ধনৰ ব্যাপক লেনদেনৰ তথ্য। পোহৰলৈ আহিছে আৰক্ষী অপৰাধীৰ হলিগলি। নকল সোণ জালনোটৰ ব্যৱসায়ীক একাংশ আৰক্ষীৰ লোকেই পৃষ্ঠপোষকতা কৰাৰ তথ্য লাভ কৰিছে CIDয়ে। CIDৰ অনুসন্ধানত পোহৰলৈ অহা সবাতকৈ আশ্চৰ্যকৰ তথ্যটো হ'ল SP লীনাদৰেৰ আমোলত নগাঁও আৰক্ষীত গঢ়ি উঠিছিল এক ভয়ানক চিণ্ডিকেট। এই চিণ্ডিকেটৰ নেতৃত্ব দিছিল এডিচনেল SP ক্ৰাইম ৰূপজ্যোতি কলিতাই। বহু ক্ষেত্ৰত জিলাখনত সংঘটিত হোৱা আৰক্ষী অপৰাধীৰ মাজৰ লেনদেনৰ তথ্য লাভেই কৰা নাছিল SP লীনাদৰে। নগাঁৱলৈ SP লীনাদৰেই লৈ গৈ এডিচনেল SPৰ দায়িত্ব দিয়া তথা নগাঁৱক ধন ঘটা মেচিন হিচাপে লোৱা ৰূপজ্যোতি কলিতাৰ কলা কাৰবাৰৰ বহু সময়ত গমকেই পোৱা নাছিল লীনাদৰেই। তথ্যমতে এই সময়ছোৱাত নগাঁও এৰিবলৈ বাধ্য কৰা হৈছিল বহু সৎ আৰক্ষীৰ কনিষ্ঠ বিষয়াক। আগস্থান দিয়া হৈছিল হয় ছাৰ হয় মেডাম কৰি থকা আভাজ্যোতি মনোজ ৰাজবংশীৰ দৰে বিষয়াক। তদুপৰি বহু ক্ষেত্ৰত নগাঁও আৰক্ষীয়ে তদন্ত বা অভিযান কালত ভৰিৰে মোহাৰি পেলাইছিল CRPCক। CRPCক আওকাণ কৰি বা আৰক্ষীৰ সকলো নীতিক একাষৰীয়া কৰি দাগী অপৰাধীক ধন ঘটাৰ সহযোগী কৰি লোৱাৰো বিস্ফোৰক তথ্য ওলাইছে CIDৰ তদন্তত। উৎকৃষ্ট প্ৰমাণ জুনমণি ৰাভাৰ লখিমপুৰ অভিযানৰ সংগী ৰিয়াজুল ইছলাম। মুঠতে জুনমণিৰ মৃত্যুৰ তদন্ত কৰিবলৈ আগবঢ়া CIDৰ প্ৰাথমিক অনুসন্ধানতেই নাক কটা গৈছে নগাঁৱৰ বহু আৰক্ষী বিষয়াৰ। কিন্তু সকলোৰে মাজত উদ্বেগ হোৱা প্ৰশ্নটোৱেই হ'ল CIDৰ এই তদন্তই জুনমণিৰ মৃত্যু দুৰ্ঘটনা নে হত্যা নে আত্মহত্যা তাৰ উত্তৰ দিবনে? ইতিমধ্যেই বহুতে ক'ব খোজে CIDৰ প্ৰাথমিক অনুসন্ধানতেই ওলাই পৰিছে জুনমণিৰ মৃত্যুৰ ৰহস্য। কিন্তু সেই ৰহস্য CIDৰ ফাইলৰ পৰা লোকচক্ষুৰ সন্মুখলৈ আহিবলৈ কিমান সময় লাগিব সেয়াহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।